নিচা মুক্তি কেন্দ্ৰত কেনেদৰে চিকিৎসা চলে, চিকিৎসাৰ নামত বৰ্বৰ নিৰ্যাতন, নিচা মুক্তি কেন্দ্ৰতেই নিৰ্যাতনৰ বলি হৈ করুণ মৃত্যু খাবটিলে যুবকে। নিচাৰ পৰা মুক্ত কৰিবলৈ আজাৰাৰ যুৱক পিংকু নাথক যোৱা 30 মে'ত গুৱাহাটীৰ শিলপুখুৰীৰ মমতা ৱেলনেছ ৰিহেবিলেশ্যন চেণ্টাৰত ভৰ্তি কৰোৱা হৈছিল। কিন্তু এইকেইটা দিনতেই নিচা মুক্তি কেন্দ্ৰটোৰ কৰ্মচাৰীৰ ভয়ংকৰ নিৰ্যাতনৰ বলি হ'ল পিংকু নাথ। ND24ৰ হাতত পৰা এইকেইখন ফটোগ্ৰাফতেই প্ৰমাণ স্পষ্ট। মৃতদেহৰ বিভিন্ন স্থানত আঘাতৰ চিন, এখন হাত ভগা অৱস্থাটো পোৱা গৈছে। জানিব পৰা মতে যুৱকজনক ঔষধ নোখোৱাৰ বাবে ৰছীৰে বান্ধি থোৱা হৈছিল। ৰছীৰে বান্ধি গুৰা গুৰকৈ পিংকু নাথক প্ৰহাৰ কৰা হৈছিল আৰু কালি কৰুণ মৃত্যু খাবটি ল'লে পিংকু নাথে। মদৰ পৰা তাহাঁতক সুস্থ কৰিবৰ কাৰণে দিছিলোঁ, কিন্তু সুস্থ কৰা মানুহটোক মৃত্যুৰ মুখলৈ তেওঁলোকে ঠেলি দিছে। নিচা মুক্তি কেন্দ্ৰটোৰ কৰ্তৃপক্ষয়ো এই ভয়ংকৰ সত্য স্বীকাৰ কৰিছে। পিংকু নাথক হাত ভৰি বান্ধি দৰৱ খাবলৈ দিয়া হৈছিল বুলিও প্ৰকাশ কৰিছে নিচা মুক্তি কেন্দ্ৰটোৰ সঞ্চালকে। বান্ধিব লগা হৈছে এইটো কথা সত্য, তাৰ পিছনে বান্ধিব লগা হৈছে। আকৌ সেইটো ডেইলি নহয়, তেখেতক মেডিচিন খোৱাৰ সময়ত কেনে মেডিচিন নাখাইছিল, তেখেতে বান্ধি কেনে মেডিচিন খাব লগা হৈছিল। লক্ষণীয় যে আৰক্ষীয়ে নিচা মুক্তি কেন্দ্ৰটোৰ 8জনকৈ লোকক গ্ৰেপ্তাৰ কৰি সোধপোছ অব্যাহত ৰাখিছে। ইফালে চানমাৰী আৰক্ষী থানাত উপস্থিত হৈ সঠিক তদন্তৰ পোষকতা কৰিছে ৰাজ্যিক ড্ৰাগছ বিৰোধী আয়োগৰ অধ্যক্ষা মৃদুলা বৰকটকীয়ে। তেওঁ কয় যে নিচা মুক্তি কেন্দ্ৰত মারপিট করাটো নিষিদ্ধ, মানে যিটো ট্রিটমেন্ট দিব লাগে ট্রিটমেন্টত আমাৰ কোনো এনেকুৱা রুল নাই যে তেওঁলোকক মারপিট করা বা জোর জবস্তি করা বা মানে হাত ভরি বান্ধি এনেকে কোয়া, হেনকুয়া কোনো নিয়ম নাই আসলতে। পিংকু নাথৰ মৃত্যুৰ ঘটনাই গুৱাহাটীৰ একাংশ নিচা মুক্তি কেন্দ্ৰত চলা ভয়ংকৰ সত্য প্ৰতিফলিত কৰিলে। চিকিৎসাৰ নামত ভয়ংকৰ নিৰ্যাতনৰ বলি হৈ মৃত্যুমুখত পৰা পিংকু নাথে উদঙাই দিলে নিচা মুক্তি কেন্দ্ৰত চলা ভয়ংকৰ ছবিখন। আজাৰাৰ পৰা দুলন কলিতাৰ সহযোগত ভিডিঅ' জাৰ্ণেলিষ্ট হেমন্তৰ সৈতে শান্তনু শইকীয়া, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।